আমাৰ এই প্ৰতিষ্ঠান বৰুৱা এণ্টাৰপ্ৰাইজটো 2004 চনত আৰম্ভ কৰিছিলোঁ আৰু আমি বেচিকেলি ডিজিটেল ফটোষ্টেট মেচিন চেলছ এণ্ড চাৰ্ভিচিং কৰোঁ লগতে আমি ৱাটাৰ পিউৰিফায়াৰ এক্সেট্ৰা এইখিনি প্ৰডাক্টো আমাৰ আছে যিখিনি আমি নতুনকৈ এড কৰিছোঁ উদ্যম বাধাৰত আমি ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ আমাৰ এই ফাৰ্মখনত তাৰপৰা আমি মাইগ্ৰেট কৰিছিলোঁ উদ্যম পৰ্টেলত উদ্যমৰ পৰ্টেলৰ সময়ত MSME ফালৰ পৰা যিখিনি আমাৰ সহায় সহযোগিতা আমি পালোঁ সেই সহায় সহযোগিতা আমাক যথেষ্টখিনি লাভৱান কৰিলে কভিডৰ সময়ছোৱাত য'ত আমাৰ গোটেই ব্যৱসায়ী দিশটো একেবাৰে বন্ধ হৈ গৈছিলে তেনেকুৱা এটা সময়ত আমি MSME এই ECL GS যিটো স্কিম আছিলে ইমাৰ্জেঞ্চি ক্ৰেডিট গেৰাণ্টি লাইন স্কিম যিটো আছিলে এই স্কিমটো পাবলৈ আমি সক্ষম হৈছিলোঁ ইয়াৰ কাৰণে এই ব্যৱসায়টো মই আকৌ ৰিভাইভ কৰিবলৈ সক্ষম হ'লোঁ মই অনুৰোধ জনাম সকলো এণ্টাৰপ্ৰেনৰ যিসকলে আমাৰ এই ৰেজিষ্ট্ৰেশ্যন কৰা নাই এই ৰেজিষ্ট্ৰেশ্যন তেখেতসকলে কৰিব লাগে আৰু ৰেজিষ্ট্ৰেশ্যন কৰিলে নিশ্চয়কৈ MSME আৰু আমাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ যিবিলাক স্কিম এণ্টাৰপ্ৰেনৰসকলৰ কাৰণে দিয়া যায় সেইখিনি পাবলৈ সক্ষম হ'ব